মই যাওঁ বুলি ভাবিছোঁ আৰু ইয়াতে কৰি থাকি কি কৰিম আৰু একো মাটি বাৰী নাই এতিয়া ক'ত চালি এখন বনাই থাকিম ছোৱালীজনী ক'ত চন বনাই বিয়াৰ যুগ লাগিছে চাই আজি থাকি এইবোৰ গুৱাহাটীলে যাব লাগিব ঠিকাদাৰ আমাৰ হেৰি যিটো কেছ আমি দেখুৱাইছোঁ ঠিকাদাৰ সেইটো কৰা নাই সেইটো কৰিছে কৰি পেলাই বস্তা কাপ তাৰ বামত জমাই থৈ ইয়াৰ পৰা ৰং চাই গুচি গৈছে এজনৰ লগত কাজিয়া লাগিছে অপইতা জাতি বাঁহ কাটি বুজ দিবলৈ আহিছে দিলীপ শইকীয়াই কৈছে যে বাঁহ নাকাটিবি অপইতা বাঁহ কাটি বুজ নিদিবি কাটিলে ভুলুকা বাঁহ কাট ঠিকাদাৰে কাজিয়া কৰিছে সেই মানুহজনৰ লগত আমি কাম কৰা মানুহবিলাকে বলবস্তি ভুলুকা বাঁহ কাটি সেই জেগাতে বাঁহ দিছোঁ তাকো পইচাকেইটা দিব দিওঁতে কাজিয়া কৰিছে যে 400 টকা আমি আজিয়ে হাজিৰা দি পাইছোঁ ৰাতিপুৱা 6টা বজাৰ পৰা গধূলা 6টা বজালৈ কৰিছোঁ বস্তা কঢ়িয়াই কঢ়িয়াই বাঁহ এই বৰষুণত বাঁহ কাটি কাটি লঘোণে ভকাই একো এটা খোৱা বোৱা নাই কোনো মানুহে মাত্ৰ 3500 টকা গৈছে সেই সেই বাঁহখনত 3500 টকা যোগালি খৰচ দিছে মিস্ত্ৰী হাজিৰা সেয়া চাইছিলোঁ একো নাপালোঁ 200 ফুট 250 ফুট তলত আছে লগীয়া এডাল এটা জাতি বাঁহো মই খেপিয়াই খেপিয়াই বহুত দূৰলৈকে চালোঁ একো নাপাইছোঁ ঢুকি নাপাইছোঁ কম 200-250 ফুট বিচাৰি বিচাৰি চাইছোঁ কিবা যদি চিন চাপ পাওঁ পালোঁ এটা বহুত কষ্টকে বনাইছিলোঁ ঘৰটো হাজিৰা কৰি কৰি কমেও 4-5 লাখ টকা খৰচ কৰিছিলোঁ চৰকাৰে 2টা কিস্তি দিলে আৰু 2টা কিস্তি বাকচতে পইচা উলিওৱাৰ ধনে গুচি গৈছে ইটা গ'ল চিমেণ্ট গ'ল বালি গ'ল সকলোখিনি চিগাতে যা গ'ল যেনে তেনে মই 5টি পৰিয়াল বচাই আনিছোঁ হৰি এখন সাগৰৰ মাজৰ পৰা এডাল সাধাৰণ বাঁহে অসম চৰকাৰক জনাইছোঁ যাতে মোক যেনে তেনে সুবিধা দিয়ে আৰু তাৰ লগতে এজন মোক গোলাঘাটৰ বহুত এজন মানুহে মোক সহায় কৰিছে মই তেখেতকো মোৰ ফালৰ পৰা বহুত অভিনয় আনন্দ আশীৰ্বাদ দিছোঁ মই বহুত আনন্দ পাইছোঁ তেখেতক আশীৰ্বাদ দিছোঁ মই মোৰ ফালৰ পৰা